guys, আজি ভিডিওটোত guys আমি স্ক্রিন মিররিং এপৰ বিষয়ে কম ডিসকাস কৰিম যেনেকৈ আপুনি চাইছে ইন্ট্ৰোটো আপুনি এটা ফোনৰ পৰা আৰু এটা ফোনটো পুৰা ফুললি এক্সেস কৰিব পাৰিব মানে ফুললি কন্ট্ৰোল কৰিব পাৰিব এটো যি পিছত কৰিম আমি হেতুৰ guys আইডিটো লাগে মই আপোনাক দেখাম যে কেনে কৰে মানে আইডিটো আপুনি যোনটো ডিভাইসত ঠিক কৰিম আমি হেতু ডিভাইসত আপুনি দিব লাগে আইডিটো দিৱাৰ পিছত guys এক্সেস হয় So guys, আপনি uses কেটা যদি মই কও এটোৰ কি uses আমি কিয় এনেকা ভিডিও বনাই আছো এটা তো uses guys বহুত হয় যেনেকা আপনি আপোনাৰ লগৰ কোনবাৰ guys ফোন কিবা এটা প্ৰবলেম হৈ আছে আপনি মানে আপনি তাৰ লগত নহয় আপনি কৰবা দূৰত আছে সো আপনি তাহাঁতৰ ডিভাইসত এটো ইনষ্টল কৰি তাহাঁতৰ ডিভাইসটো এক্সেস কৰি আপনি কি চাব পাৰিব যে কি প্ৰবলেম হৈ আছে বা কিবা কেনে কৰি হেল্প কৰিব পাৰিব আপনি এক্সেস কৰি সো এনেকা টাইপছৰ uses আপনি ইউজ কৰিব পাৰিব এটোৰ guys next এটা ভিডিও আহিব যোনটো এটোৰ পৰা এডভান্স লেভেলৰ মই আপোনাক দেখাম ওকে যোনটো এটোৰ পৰা এডভান্স হ'ব এটো টেকনিকৰ পৰা এটো ভিডিওস এতিয়া চাও guys আমি প্ৰসেসটো যে কেনেকৈ কৰিব লাগে guys let's start the process guys আমি প্ৰসেসটো স্টাৰ্ট কৰো কেনেকৈ কৰিব লাগে সো ফাৰ্ষ্টত আপুনি মানে মই দুটা ডিভাইস ইউজ কৰি আছো obviously দুটা ডিভাইসই লাগিব আপোনাৰ কাৰণে কৰিব কাৰণে তো দুটাই আপোনাৰ লাগিব guys দুটাতে আপোনাৰ এপ এটা আনিব লাগিব এটো হ'ল टीम व्यूअर क्विक सपोर्ट ऐप तो आने वाला ओके और जोन अपना टीम व्यूअर रिमोट कंट्रोल ओके सो ये दुटा ऐप अपनी इंस्टॉल कर लब यात माने जोन अपनी जेने मैं कैसो सो दुटा इंस्टॉल हो गल आमी इते ओपन करो दुटा ओके सो ओपन करार पिছত यात गाइस अपनी एग्री एंड कंटिन्यू करिवो दुटाते एग्री एंड कंटिन्यू ओके सो सब परमिशंस केटा एलाउ कर দিব जिला परमिशंस मांगिब सो एबिला करार पिছত गेट स्टार्टेड करार पिছত ओके सो एटु हल गाइस मेन स्टेप टू एटिया गाइस आमी এটা যোনটো এতিয়া আমি এটো আনিছো रिमोट कंट्रोल मैं ये कंट्रोल करें सो जो इतना आईडी तो अपनी चाय आसे योर आईडी 5734 एटू आईडी इतना अपना दी लगे ओके मैं जो अपनी कंट्रोल कर सो आम सिम्पली ये आईडी तो इतना दी दिव होल 57344189 57344189 ओके सो यात आमी रिमोट कंट्रोल करूँ प्लीज वेट वेल कनेक्टिंग देखाब अकमान वेट कर लब अपनी ओके सो कारण ये नेटर पर कनेक्ट करे अकमान टाइम लब ये ओके सो आमी वेट करिम और इतना एलाउट क्लिक कर दी एंड गाइज कनेक्ट हो आसे दुटाई सो अपनी वेट कर कनेक्टिंगर कारण ओके स्टार्ट नाउ कर दी एंड गाइज कनेक्टेड हो गल गाइज कनेक्टेड हल दुटाई এতিয়া গাইজ ইয়াত দেখাই আছে কারেন্ট স্মার্টফোন তো এটো গাইজ ইয়াত দেখাব সো যেনেকৈ আপুনি চাই আছে দুটা ডিভাইস সেম ওয়ালপেপার মানে এটো ডিভাইসৰ পুরা কন্ট্রোল তো ইয়াত আহি গল ওকে সো এতিয়া আমি এটো ডিভাইসৰ মানে এটো ইউজ কৰিব পাৰিম অকমান গ্লিচ হ'ব অকমান ল্যাকিং আপুনি চাব পাৰিব বাট ল্যাকিং নহয় এটো গাইজ এটো মানে কাৰণ এটো আমি রিমোটলি কন্ট্রোল কৰি আছো সো স্পিড তো অকমান প্রবলেম হয় কাৰণ মানে নেটওয়ার্ক তো যিমান আপোনাৰ ভাল থাকি ভাল नेटवर्क स्पीड থাকিব ইমানই ভাল এটো কাম কৰিব ওকে সো আমি এতিয়া এটো কন্ট্রোল কৰো চাও কেনেকা হয় এটো গাইজ আমি এনেকা তো গাইজ কানেক্ট হৈ গল কানেক্ট হৈ যোৱাৰ পিছত গাইজ এনেকা হৈ যাব মানে দুটাৰ সব মানে সিমিলার হৈ যাব যেনেকা আপুনি চাই আছে ওয়ালপেপারও এক হৈ গল মানে পুরা হোম স্ক্রিন তো আপোনাৰ পুরা সেম হৈ যাব সো এতিয়া আমি চাও গাইজ যেনেকা আমি এটো ইউজ কৰো মানে অকমান গ্লিচৰ নিচিনা আহে যেনেকা আপুনি চাই আছে লাহেকে একদম যায় कारण एटू गाइज नेटवर्कर লগত কানেক্ট আছে আপোনাৰ যোনটো নেটवर्क হয় সো যিমান আপোনাৰ নেটवर्क ফাস্ট হ'ব যিমান আপোনাৰ স্পিড থাকিব ইমানে এটো কাম ভাল কৰিব সো যেনেকা আমি চাই আছো স্ক্ৰল কৰি আছো বাট অকমান গ্লিচ হৈ স্লোলি কামটো কৰি আছে বাট কৰি আছে সো আপুনি ইউজ কৰিব পাৰিব যেনে এতিয়া আমি প্লে ষ্ট'ৰটো ওপেন কৰো সো ইয়াত প্লে ষ্ট'ৰ ওপেন হৈ যাব ওকে গাইজ সো এনেকা কৰি আপুনি ইউজ কৰিব পাৰিব বেক কৰো আমি বেক হৈ যায় সো এনেকা কৰি আপুনি এটো পুরা কন্ট্রোল তো লব পাৰিব সেটিংস ওপেন কৰিলে সেটিংস ওপেন হৈ যাব তো গাইজ এনেকা কৰিলে ওকে এনেকা চাই আছে আপুনি গাইজ সেম হয় পুরা কন্ট্রোল তো আহি গল এটো ডিভাইসৰ ইয়াত ওকে সো এনেকা কৰি আপুনি পেয়াৰ কৰিব পাৰিব পেয়াৰ কৰি লব